হাই ফ্ৰেণ্ডছ, আপোনালোকক আকৌ এবাৰ প্ৰভাতী খোজলৈ আদৰণি জনাইছোঁ। আমাৰ এয়া বিশ্বকৰ্মা পূজাৰ আয়োজন চলি আছে। আমাৰ এওঁ পূজাৰীৰ দায়িত্ব লৈ এয়া পূজাৰ কাম কৰি আছে। পূজাৰী ঠিক নহয় আৰু, তথাপিতো মানে এইবিলাক ধূপ ধূনা জ্বলোৱা পাত হৈ এইখিনি এওঁৱে কৰে, আমি আগবঢ়াই দিলোঁ, এতিয়া এওঁ এইখিনি কৰি আছে। এয়া এতিয়া সময় 10টা বাজিছে। এতিয়া আমাৰ পূজাভাগ এনেদৰে আগবাঢ়ি গৈ আছে, চাই থাককচোন আপোনালোকে। এয়া চাওক, বিশ্বকৰ্মা পূজাৰ আয়োজন চলি আছে। এয়া দেখিছেনে, ল'ৰা ছোৱালী দুইটাই চাইকেল ধোৱাত ব্যস্ত হৈ আছে। এয়া পংখী, হাই কোৱা। কাজু কোৱা। এয়া বৰষুণ দি আছে, বতৰটো বেয়াতো, তথাপিতো আৰু ধুব লাগিব, এয়া চোতালতে নিয়ম কৰা হৈছে। এয়া অলপ পিছত আপোনালোকক পূজা ভাগ দেখুৱাম। দুইটা চাইকেল ধোৱাত ব্যস্ত। এই আপোনালোকে চাওক, আমি সা সৰজুলিবিলাক লোহাৰৰ এয়া উলিয়াইছোঁ ধুবলৈ। এয়া আমাৰ বগাই, এয়া বিশ্বকৰ্মা পূজাৰ আয়োজন এনেদৰেই আগবঢ়াই নি আছোঁ। এয়া চাওক, আমাৰ অকণমানিটো একদম ব্যস্ত হৈ আছে, একে চাইকেল ধোৱাত। এয়া আমাৰ পংখী, পংখী এয়া পুৰা ব্যস্ত হৈ আছে। কাজু এফালে চোৱা, দুইটা চাইকেল ধোৱাত ব্যস্ত। আজি আমাৰ ল'ৰা ছোৱালী দুটাৰ খুব ফূৰ্তি, সিহঁতি ঘৰত যদি কিবা এটা পাতোঁ খুব মানে ফূৰ্তি কৰি ভাল পায়। এয়া সিহঁত দুইটাকে গামোচা লৈ দেখিছেনে, দুইটাই একদম আনন্দত আত্মহাৰা হৈ আছে। আৰু এয়া চাইকেলত নতুন মালাও দিছে, এয়া দুইটাই ফূৰ্তি। এয়া আমি এনেদৰেই ধূপ চাকি, ধূনামলা, ফুল এনেকৈ আগবঢ়াই দিছোঁ, প্ৰসাদো আগবঢ়াই দিছোঁ এয়া চোতালতে। এয়া আপোনালোকে চাওক, এয়া প্ৰসাদ, বুট নাৰিকল, মগু বুট নাৰিকল, আৰু এইফালে আছে এয়া কুঁহিয়াৰ, কল, আপেল এনেদৰে আগবঢ়াই দিছোঁ। আপোনালোকেও বিশ্বকৰ্মা পূজা পাতিছে নাই জনাবচোন। এয়া বামুণে নিজৰ কাম কৰি আছে, এয়া ফুট দিছে। এয়া চাওক, আমাৰ এয়া দেখিছেনে, মই প্ৰসাদখিনি গোটেই ডাইনিং টেবুলতে মেলি লৈছোঁ আৰু মানুহ আহিলে দি আছোঁ, এনেকৈয়ে এইদৰে দি আছোঁ। অলপ আগতে দুজন ল'ৰা আহিল, প্ৰসাদ দিলোঁ, চাহ তাহ খালে, কিন্তু মানে চাহ তাহ দি থকাৰ কাৰণে তেওঁলোকক দেখুৱাবলৈ থাকি গ'ল। এয়া আমাৰ এওঁলোকে প্ৰসাদ খায়ে আছে। এয়া প্ৰসাদ এইদৰে খাই আছে, বতৰো অলপ মুকলি। ৰাতিপুৱাৰ পৰা কাম কৰি কৰি ভাগৰ লাগিছে, সেই ভাবিলে অকণমান বহি লওঁ। এতিয়া বহি লৈ আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰিম বুলি ভাবিছোঁ। লকডাউনৰ সময়, পৰিস্থিতিও ভাল নহয়। আপোনালোকে বাৰু ঘৰত বিশ্বকৰ্মা পূজা আয়োজন কৰিছে নাই? যদি কৰিছে জনাবচোন। তেতিয়াহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ। যদি আমাৰ ভিডিঅ'টো ভাল লাগিছে, লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আজিলৈ বাই বাই।